নমস্কাৰ, মই আৰফিন। বিশেষ এটা কথাত ৰিভিউটো নিদিয়াকৈ থাকিব নোৱাৰিলোঁ। যিহেতু মই ফুৰিবলৈ আহিছোঁ আৰু ঠাণ্ডাৰ বাবে এতিয়া মোৰ অত্যন্ত কাহে মনে কৰিব ধৰিলে আৰু যেনেকুৱা ধৰণৰ কাহটো আৰম্ভ হ'ল 10-15 দিনটো ৰক্ষা নাই, মুখটো চেপি পেলালে হয়। তাৰপাছত মোৰ ভণ্টিয়ে এটা কনচেপ্টত কাম কৰি আছে। তাই মোক ক'লে যে আমাৰ কোম্পানীৰ এলিমেণ্টছৰ কফনিল চিৰাপটো এবাৰ খাইছা, ভাল ভাবি মইতো খাই দিলোঁ। 3 দিন ৰেগুলাৰ মাত্ৰ ব্যৱহাৰ কৰিলোঁ। কাহৰ নাম ক'ত গ'ল মই গমেই নাপালোঁ। আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে।